চাৰিডোখৰ চাবোনৰ চাইজত মই এই চব বেছ কিন্তু এনাইছে বহুত ধুনীয়াকৈ দেখিলে এয়া তেন্তে দেখিছে এইটো এটা পাৰ্চেল অৰ্ডাৰ দিছিলোঁ আহিলে এতিয়া 10 মিনিটৰ আগত আমাৰ মহিলাসকলৰ বাবে বহুত লাভজনক বস্তু মানে অৰ্ডাৰ দিছিলোঁ ভিডিঅ'টোৰ যোগেদি মই দেখুৱাওঁ বুলি ভাবিছোঁ খুলি মেলি কি বস্তু বহুতেই লাভজনক আমাৰ মহিলাসকলৰ বাবে পিছত সেয়েহে নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু আমাৰ গুণগুণ দেখিছে মন মাৰি আছে জ্বৰ হৈছিলে অলপ চলপ ভাল পাইছে আৰু বেছি ভাল পোৱা নাই সেয়েহে এতিয়া খুলি মেলি দেখুৱাওঁ বেক কেমেৰা কৰি ভিডিঅ'টো চাই থাকক এতিয়া খুলি দেখাইছোঁ আপোনালোকক ফাৰ্ষ্ট অফ অল আপুনি এইখিনি খোলোঁ ধুনীয়াকৈ উঠিছে গুণগুণ আমাৰ কেমেৰামেন গুণগুণ দেই এইখন হৈছে লিচিপ খুলিব নাজানা নেকি খুলিব পাৰিছে নাই 350 গ্ৰাম 350 গ্ৰামত 249 কি চিনি পাইছে এয়া হৈছে চব বেষ্ট মানে এই বস্তুটোৰে থ্ৰুৱেদি মানে চাবোন বনাব পাৰি আৰু ইয়াত বস্তু মিলাবলৈ পাৰি মানে নিম মিলাব লাগিব টেঙা নেমু টেঙাৰ চাবোন আপুনি ব্যৱহাৰ কৰিব বিচাৰে না কুলেমুৰ চাবোন ব্যৱহাৰ কৰে অমিতা ধৰক মিক্স কৰি মানে মানে চাবোন এডোখৰ ঘৰতে আপুনি নিজে ঘৰুৱাভাৱে বনাই ইউজ কৰি ল'ব পাৰি প্ৰথমতে এয়া দেখিছে গুলেমুৰ চাবোন বনাম বুলি ভাবিছোঁ যিহে নেকি ঘৰত এতিয়া গুলেমু আছে সেয়া গুলেমু জানে আৰু কিমান উপকাৰিতা আমাৰ ছালৰ বাবে পেটৰ বাবে সেয়েহে গুলেমুৰ ৰস ফুটিলে ৰসখিনি উলিয়াই লওঁ এতিয়া আজি তাতে আকৌ প্ৰথম বনাম হ'বনে নহয় নাজানিছোঁ হ'ব লাগে আৰু সেয়েহে আৰু দুটা গুলে মোৰ ভাবিছোঁ 450 চাবোন উলিয়াম বুলি গুলুমুখনে এয়া চেপি মেলি হৈ গ'ল দেখিছে এতিয়া এই 24 ডোখৰ হিচাপ মানে এতিয়া দেখিছে এইডোখৰ চাইজটো চাই মানে মই ভাবিছোঁ 6 ডোখৰ নহ'লে বা 7 ডোখৰ চাবোন ওলাব লাগে সেইডোখৰে উলিয়াই ল'লোঁ ইয়াত দেখিছে দুটুকুৰা হ'ব মানে চাবোন 2 ডোখৰ হ'ব আৰু সেয়েহে এইটো চাইজ চাবোনৰ চাইজ প্ৰথমতে সৰু সৰুকৈ বনাই চাওঁ তাৰপিছত চেম তেনেকুৱা আৰু এডোখৰ লৈ লওঁ এয়া এইখিনি গলাই ল'ব লাগিব সেইকাৰণে গলাবৰ বাবে আৰু মিহি মিহিকৈ কাটি ল'লে সুবিধা হয় এই মিহি মিহিকৈ মই এনেকৈ কাটি লৈছোঁ এইফালে এনেকৈ গেছৰ ওপৰত চচটো পাতি দিলোঁ দেখিছে ইয়াত পানী দি দিম এতিয়া গৰম পানীয়ে হয় এতিয়া আৰু উতলিব দিম ভালকৈ তাৰপিছত এইটো চাহৰ চচ এই চাহৰ চচটোতে এতিয়া এই চব বেছখিনি দি দিম এইখিনি এতিয়া লাগিব আমাক এতিয়া চামুচ এখন চব বেছখিনি গলি একেবাৰে মানে পানী পানী মানে পনীয়া নিচিনা হৈ গ'ল তাৰপিছত গোটেইখিনি ৰেডি হৈ গ'ল এতিয়া দেখুৱাইছোঁ আপোনালোকক এতিয়া দেখিলে চব বেছ গলি একদম পানী পানী হৈ গ'ল তাৰপাছত এইখিনি টেঙা এতিয়া মানে কি কৰিম এই টেঙাখিনিতে চব বেছখিনি এনেকৈ মিলাই দিম ধুনীয়া ধুনীয়া গোন্ধ আহিবৰ কাৰণে কি কৰিছোঁ এইটো দেখিছে ৱাইল ষ্টোন পাৰফিউম ধুনীয়া মানে গোন্ধ গোন্ধাই থাকিবৰ বাবে আৰু নহ'লেতো অকল টেঙা টেঙা গোন্ধাব নহ'ব সেয়া চাওঁচোন দি চাওঁ কি হয় ৱাইল ষ্টোন বছ 4-5 বাৰমান দি দিলোঁ এই দুটা বাতি দেখিছে এই দুটা বাতিতে এতিয়া থ'ম চাৰিডোখৰ চাবোন ওলাব বুলি ভাবিছিলোঁ কিন্তু 4 ডোখৰ নহয় 3 ডোখৰহে ওলাব নেকি এইডোখৰ ধৰক এইটো টেমাটচক এডোখৰ এই ভৰ্তিকৈ দিলে বহুত ডাঙৰ হৈ যাব চাবোনডোখৰ তাৰপাছত এইডোখৰ তাৰপাছত এইকণ আছেগৈ এইকণ এডোখৰ ওলাব ধুনীয়াকৈ এইটো ষ্টীলৰ বাতিত থৈ দিওঁ ক'লেও পাৰি এই ষ্টীলৰ বাতিত থৈ চাব লাগিব তাৰপিছত ইজত থৈ দিওঁ আজি নেক্সট ডে যোৱাকালি 2:30 বজাত ফ্ৰিজত সোমাইছিলোঁ চাবোনকিডোখৰ তাৰপিছত এতিয়া 12 বজিলে কাম চাম কৰি আজৰি হৈ উলিয়াই লগতে বোলো আপোনালোকক চাবোনকিডোখৰ দেখুৱাই দিওঁ কেনেকুৱা হ'ল এয়া চাওক চাবোন ফ্ৰিজত থৈছিলোঁ এয়া উলিয়াই দিয়াৰ লগে লগে গৰম মানে যিটো পৰিছে
তাৰপিছত চাবোনকেইডোখৰ এতিয়া দেখুৱাওঁ আপোনালোকক ওচৰত অনা এয়া চাওক বহুতে চাবোন বনাই চাবোন বনাই কয় মই সেইটো প্ৰচেছতে চাবোন বনাইছিলোঁ কিন্তু চাবোন এয়া চাবোন এয়া ক'ত কি বিজুতি লাগিলে নাজানিলোঁ কোনোবাই জানে যদি কমেণ্ট কৰি জনাব দেই আৰু চাগে ভালকৈ বনাব পাৰিম নেকি এয়া দেখিলে এনেকুৱা ডিপ ফ্ৰিজতে থৈছিলোঁ মানে পূৰা ডিপ ফ্ৰিজত গোটেই ৰাতি আকৌ এতিয়া পিছবেলা এতিয়া এটামান বাজিছে বহুতে দুখজনক বিষয় বহুত দুখ লাগিছে পইচা এনেই গ'ল নেকি নিচিনা লাগিছে মই এতিয়া হাত ধুই দেখুৱাম ফেনাই নে নেফেনাই কিন্তু টাইটটো নহ'ল কিন্তু এতিয়া হাতখন ধুই দেখুৱাম চাওক বেয়া এয়া দেখিলে এতিয়া মই টিউবৱেলত গৈ হাত ধুই আপোনালোকক দেখুৱাই আছো একদম এয়া চাওক টিউবৱেলত আহিলোঁ একেভাগে আছে বেলেগ চাবোন ঘঁহাও নাই কিন্তু গোন্ধটো যে গোন্ধে মোৰ গোন্ধ বহুত ধুনীয়া গোন্ধাইছে আৰু পাৰফিউম দিছিলোঁ মানে বহুতে ধুনীয়া কিন্তু টাইট নহ'ল আৰু ঈশ্বৰে জানে আৰু অলপ চাৰ্জ কৰি চাব লাগিব কিন্তু এতিয়া ফেনাই নে নেফেনাই দেখুৱাইছোঁ এয়া চাওক এয়া ধুনীয়াকৈ ফেনালে দেখিছে কিন্তু নখ চখ চখ ধুনীয়া একদম চিকচিকীয়া হৈ গৈছে কাৰণ গোলে মোৰ দিছিলোঁ যিয়ে নেকি ফেন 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 কিন্তু ফেনাইছে বহুত ধুনীয়াকৈ দেখিলে এয়া চক নখো চিকচিকীয়া হাতো চিকচিকীয়া আৰু অলপ ভালকৈ চাৰ্জ কৰি চাব লাগিব কেনেকৈ বনায় চাবোন লগতে আৰু নেক্সট ভিডিঅ'ত কিন্তু একদম বঢ়িয়াকৈ চাবোন বনাই দেখুৱাম বুলি আশা দিছোঁ টাইটকৈ আৰু আৰু কি চাৰ্জ কৰি চাম কি কি মানে ইয়াত মিলালে চাবোনডোখৰ ধুনীয়া হ'ব টাইট হ'ব কিন্তু গোন্ধটো ভালেই টেঙা টেঙা বনাইছে পাৰফিউম দিছিলোঁ পাৰফিউমো ধুনীয়া গোন্ধ উপায় নাই এতিয়া চাইছোঁ ভিডিঅ'টো চাই যদিহে ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰনো কিন্তু কৰিব হয় লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আগবাঢ়ি যোৱাত অলপ সহায় হয় নতুনকৈ চোৱাসকলে প্লিজ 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 তেনেহ'লে আজিলৈ বাই বাই